প্ৰিয় দেশবাসী নমস্কাৰ, মন কী বাত অনুষ্ঠানলৈ পুনৰ স্বাগতম। আজিৰ মন কী বাতত পুনতেই আমি ভাৰতৰ সফলতাৰ কথা কম। এই মাহৰ আৰম্ভণিতে ভাৰতে ইটালীৰ পৰা এটি বহুমূলীয়া সম্পদ উভতাই অনাত সফল হৈছে। এই সম্পদ হৈছে হাজাৰ বছৰ পুৰণি অবলোকিতেশ্বৰ পদ্মপাণিৰ প্ৰতিমা। কিছু বছৰ পূৰ্বে বিহাৰৰ গয়াজীৰ দেৱীস্থান কুণ্ডলপুৰ মন্দিৰৰ পৰাই এই প্ৰতিমা চুৰি হৈছিল। অনেক চেষ্টাৰ পাছত ভাৰতে এই প্ৰতিমা পুনৰ ঘূৰাই পালে। তেনেদৰেই কিছু বছৰ পূৰ্বে তামিলনাডুৰ ভেলোৰৰ পৰা ভগৱান আঞ্জনেয়ৰৰ হনুমানজীৰ প্ৰতিমা চুৰি হৈছিল। হনুমানজীৰ এই প্ৰতিমাও 600 পৰা 700 বছৰ পুৰণি আছিল। এই মাহৰ আৰম্ভণিতে অষ্ট্ৰেলিয়াত ইয়াক উদ্ধাৰ কৰা হৈছে। বন্ধুসকল, হাজাৰ বছৰ পুৰণি আমাৰ ইতিহাসত দেশৰ বিভিন্ন প্ৰান্তত অনন্য মূৰ্তিৰ নিৰ্মাণ হৈ আহিছে। ইয়াত শ্ৰদ্ধাৰ লগতে সামৰ্থ্য, কৌশল আৰু বৈচিত্ৰ্য বিদ্যমান। তাৰোপৰি প্ৰতিটো মূৰ্তিতে ইতিহাসৰ তৎকালীন সময়ৰ প্ৰভাৱ বিদ্যমান। এয়া ভাৰতৰ মূৰ্তিকলাৰ এক অভিনৱ উদাহৰণ। কিন্তু অতীজত বহু মূৰ্তি ভাৰতৰ পৰা চুৰি হৈছিল, বিভিন্ন দেশত এইবোৰ বেচা হৈছিল। তেওঁলোকৰ বাবে এয়া মাত্ৰ কলাকৃতি আছিল। ইয়াৰ ইতিহাস লৈ তেওঁলোকৰ কোনো আগ্ৰহ নাছিল, নাছিল কোনো শ্ৰদ্ধা। এই মূৰ্তিসমূহ উভতাই অনা ভাৰত মাতৃৰ প্ৰতি আমাৰ এক দায়িত্ব। এইসমূহ মূৰ্তি ভাৰতৰ আত্মা আৰু আস্থাৰ অংশস্বৰূপ। এইসমূহৰ আছে সাংস্কৃতিক তথা ঐতিহাসিক মহত্ব। এই দায়িত্ব বুজি লৈ ভাৰতে নিজ প্ৰয়াস আগবঢ়ায়। ইয়াৰ ফলত চুৰিকাৰ্যলৈও এক সংশয় নামি আহে। চুৰ কৰি যিসমূহ দেশলৈ এই মূৰ্তিসমূহ লৈ যোৱা হৈছিল, এতিয়া তেওঁলোকেও অনুভৱ কৰিলে ভাৰতৰ সৈতে সম্পৰ্কত নৰমপন্থাৰ যি কূটনৈতিক প্ৰক্ৰিয়া আছে তাত তেওঁলোকৰো গুৰুত্ব থাকিব পাৰে, কাৰণ ইয়াৰ সৈতে ভাৰতীয় ধ্যান ধাৰণা আৰু শ্ৰদ্ধা জড়িত হৈ আছে। কিছুদিন পূৰ্বে আপোনালোকে নিশ্চয় দেখিছে কাশীৰ পৰা চুৰি হোৱা মা অন্নপূৰ্ণা দেৱীৰ প্ৰতিমাও উভতাই অনা হৈছে। এয়া বিশ্বৰ ভাৰতৰ প্ৰতি সলনি হোৱা চিন্তাধাৰাৰ এক উদাহৰণ। 2013 চনত প্ৰায় 13টা মূৰ্তি ভাৰতলৈ আহিছিল, কিন্তু বিগত 7টা বছৰত 200তকৈও অধিক মূল্যৱান মূৰ্তি সফলতাৰে ভাৰতলৈ ঘূৰাই অনা হৈছে। আমেৰিকা, ব্ৰিটেইন, হলেণ্ড, ফ্ৰান্স, কানাডা, জাৰ্মানী, ছিংগাপুৰ এনে বহু দেশেই ভাৰতৰ এই ভাৱনাক বুজি পাইছে আৰু মূৰ্তিসমূহ ঘূৰাই অনাত আমাক সহায় কৰিছে। মই যোৱা বছৰ আমেৰিকালৈ যাওঁতে তাতো বহু পুৰণি মূৰ্তি তথা অনেক প্ৰাচীন সম্পদ লাভ কৰিছিলোঁ। দেশৰ মূল্যৱান সম্পদ ঘূৰাই পালে স্বাভাৱিকতে ইতিহাসৰ প্ৰতি শ্ৰদ্ধা থকা, পুৰাতত্বৰ প্ৰতি শ্ৰদ্ধা থকা তথা সাংস্কৃতিক জগতৰ সৈতে জড়িত হৈ থকা ভাৰতীয়ই সন্তোষ লাভ কৰে। বন্ধুসকল, ভাৰতীয় সংস্কৃতি তথা সম্পদৰ বিষয়ে কওঁতেই মই আজিৰ মন কী বাতত দুজন লোকৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিব বিচাৰিছোঁ। এইকেইদিন ফেচবুক, টুইটাৰ আৰু ইনষ্টাগ্ৰামত তঞ্জানিয়াৰ দুগৰাকী ভাই ভনী কিলি পাল আৰু নিমা চৰ্চাত আছে। আপোনালোকেও নিশ্চয় তেওঁলোকৰ বিষয়ে শুনিছে। ভাৰতীয় সংগীতক লৈ তেওঁলোকৰ বলিয়ালিৰ বাবেই তেওঁলোক বৰ্তমান জনপ্ৰিয় হৈছে। অলপতে গণতন্ত্ৰ দিৱসত আমাৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মন অধিনায়ক জয় হে গোৱা তেওঁলোকৰ এটা ভিডিঅ' খুব ভাইৰেল হৈছে। কিছুদিন পূৰ্বে তেওঁলোকে লতা দিদিৰ এটি গীত পৰিৱেশন কৰি তেখেতলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছিল। তেওঁলোকৰ এই অদ্ভুত সৃজনী শক্তিৰ বাবে এই দুগৰাকী ভাই ভনী কিলি আৰু নিমাক মই প্ৰশংসা কৰিছোঁ। কিছুদিন পূৰ্বে তাঞ্জানিয়াৰ ভাৰতীয় দূতাবাসত এওঁলোকক সন্মানিত কৰা হৈছে। এয়াই ভাৰতীয় সংগীতৰ যাদু যি সকলোকে মোহাচ্ছন্ন কৰে। মোৰ মনত আছে কিছু বছৰ পূৰ্বে বিশ্বৰ 150তকৈও অধিক দেশৰ গায়ক গায়িকা তথা সংগীতজ্ঞই নিজ নিজ দেশত নিজ নিজ বেশভূষাৰে বাপুজীৰ প্ৰিয় ভজন বৈষ্ণৱ জনতো সফলতাৰে পৰিৱেশন কৰিছিল। আজি ভাৰতে স্বাধীনতাৰ 75 বৰ্ষৰ গুৰুত্বপূৰ্ণ পৰ্ব উদযাপন কৰিছে আৰু দেশপ্ৰেমমূলক গীতসমূহৰ এনেদৰে পৰিৱেশন কৰা হৈছে, য'ত বিদেশী নাগৰিকক, সেই দেশৰ বিখ্যাত গায়ক গায়িকাক দেশপ্ৰেমমূলক গীত গাবলৈ আমন্ত্ৰণ কৰা হৈছে। যদি তাঞ্জানিয়াৰ কিলি আৰু নিমাই ভাৰতীয় গীতত ওঠ মিলাব পাৰে, তেনেহ'লে আমাৰ দেশৰ বিভিন্ন ভাষাৰ গীতত, যেনে কোনোবা গুজৰাটী ভাষাৰ শিশুৱে তামিল গীতত,
অথবা কেৰালাৰ শিশুৱে অসমীয়া ভাষাত বা কানাড়া শিশুৱে জম্মু কাশ্মীৰৰ গীতত ওঁঠ মিলাব পাৰে। আমি এনে এক পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ য'ত আমি এক ভাৰত শ্ৰেষ্ঠ ভাৰত অনুভৱ কৰিব পাৰোঁ। কেৱল সেয়াই নহয়, স্বাধীনতাৰ অমৃত মহোৎসৱো আমি এক নতুন ধৰণেৰে উদযাপন কৰিব পাৰোঁ। মই দেশৰ যুৱ প্ৰজন্মক ভাৰতীয় ভাষাৰ জনপ্ৰিয় গীতসমূহক নিজ ধৰণেৰে ভিডিঅ' প্ৰস্তুত কৰিবলৈ অনুৰোধ জনালোঁ। ইয়াৰ জৰিয়তে তেওঁলোকো জনপ্ৰিয় হ'ব। প্ৰিয় দেশবাসী, কিছুদিন পূৰ্বে আমি মাতৃভাষা দিৱস উদযাপন কৰিলোঁ। বিদ্বানসকলে ক'ব পাৰিব মাতৃভাষা শব্দৰ উৎপত্তি কিদৰে হ'ল। মই মাতৃভাষা সম্পৰ্কত কওঁ যে যিদৰে মায়ে আমাৰ জীৱন গঢ় দিয়ে, ঠিক সেইদৰে মাতৃভাষায়ো আমাৰ জীৱনটো গঢ়ে। মা আৰু মাতৃভাষাই জীৱনৰ ভেটি সুদৃঢ় কৰে। যিদৰে আমি আমাৰ মাতৃক ত্যাগ কৰিব নোৱাৰোঁ, সেইদৰে মাতৃভাষাকো আমি এৰিব নোৱাৰোঁ। কিছু বছৰ পূৰ্বৰ এটা কথা মনত আছে। মই যেতিয়া আমেৰিকালৈ গৈছিলোঁ তেতিয়া বিভিন্ন পৰিয়াললৈ যোৱাৰ সৌভাগ্য হৈছিল। এটা তেলেগু পৰিয়ালৰ ঘৰলৈ যাওঁতে তাত এক সুখজনক দৃশ্য দেখিবলৈ পালোঁ। তেওঁলোকে মোক জনালে যে তেওঁলোক যিমানেই ব্যস্ত নহওক কিন্তু ৰাতিৰ সাঁজ তেওঁলোকে একেলগে গ্ৰহণ কৰিব, লগতে খোৱাৰ মেজত কেৱল তেলেগু ভাষাত কথা পতা বাধ্যতামূলক। নিজ মাতৃভাষাৰ প্ৰতি এনে প্ৰেম দেখি মই অভিভূত হৈছিলোঁ। বন্ধুসকল, স্বাধীনতাৰ 75 বছৰৰ পিছতো আমাৰ কিছুসংখ্যক লোক এক মানসিক দ্বন্দ্বলৈ জীয়াই আছে, যাৰ বাবে তেওঁলোকে নিজৰ ভাষা, পৰিচয় অথবা খাদ্য সম্ভাৰক লৈ এক সংকোচবোধত ভোগে আৰু এই কথা বিশ্বৰ অইন কোনো ঠাইতে দেখা নাযায়। আমাৰ মাতৃভাষা আমি গৌৰৱ সহকাৰে ব্যৱহাৰ কৰা উচিত। ভাষাৰ ক্ষেত্ৰত আমাৰ ভাৰত ইমানেই সমৃদ্ধ যে ইয়াৰ কোনো তুলনাই নাই। আমাৰ ভাষাসমূহৰ সুন্দৰতম দিশ এয়াই যে কাশ্মীৰৰ পৰা কন্যাকুমাৰী আৰু কচ্ছৰ পৰা কোহিমালৈকে অনেক ভাষা এটা আনটোৰ সৈতে ভাৱৰ দোলেৰে বন্ধা আছে। বহু শতাব্দী জুৰি আমাৰ এটি ভাষাই আনটোৰ পৰা শিক্ষা লৈ নিজকে পৰিমাৰ্জিত কৰিছে আৰু আন ভাষাৰো বিকাশ সাধন কৰিছে। ভাৰতত বিশ্বৰ সবাতোকৈ প্ৰাচীন তামিল ভাষা আছে, যাক লৈ আমি গৌৰৱ কৰিব পাৰোঁ যে আমাৰ এনে এক মহান ঐতিহ্য আছে। একেধৰণেৰে যিমান পুৰণি ধৰ্মশাস্ত্ৰ আছে সেই সকলোৰে সাৰাংশ প্ৰতিফলিত হৈছে সংস্কৃত ভাষাত। আমি গৰ্ববোধ কৰিব পাৰোঁ যে আমাৰ দেশত 121টা মাতৃভাষা আছে আৰু ইয়াৰে 14টা ভাষা 1 কোটিতকৈও অধিক লোকে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰে। অৰ্থাৎ কিছুমান ইউৰোপীয় দেশৰ মুঠ জনসংখ্যাতকৈও অধিক লোকে এই 14টা ভাষাক মাতৃভাষাৰূপে ব্যৱহাৰ কৰে। 2019 চনত বিশ্বত হিন্দীভাষী লোকৰ সংখ্যা সৰ্বাধিক ব্যৱহৃত ভাষাৰ তালিকাত তৃতীয় স্থানত আছিল। এই কথাইও সকলো ভাৰতীয়কে গৌৰৱান্বিত কৰা উচিত। ভাষা কেৱল প্ৰকাশৰ মাধ্যমেই নহয়, ই আমাৰ সংস্কৃতি আৰু ঐতিহ্যৰ উপলব্ধি কৰাটো সহায়ক। নিজৰ ভাষাৰ ঐতিহ্যৰ উপলব্ধি আৰু মূল্যায়নৰ ক্ষেত্ৰত ছুৰিনামৰ মুৰ্জন পৰোহি মহোদয়ে সক্ৰিয়তাৰে খোজ দিছে। এই মাহৰ 2 তাৰিখে তেওঁ জীৱনৰ 84 বছৰ সম্পূৰ্ণ কৰিলে। তেখেতৰ উপৰিপুৰুষ বহু অতীতত বহু শ্ৰমিকৰ সৈতে জীৱিকাৰ সন্ধানত ভাৰতৰ পৰা ছুৰিনামলৈ গৈছিল। মুৰ্জন পৰোহি এগৰাকী উচ্চমানৰ কবি আৰু ছুৰিনামৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ কবিৰ শাৰীত তেখেতকো স্থান দিয়া হয়। অৰ্থাৎ তেখেতৰ হৃদয়ত আজিও হিন্দুস্তান স্পন্দিত হয়, তেওঁৰ কৰ্মত এই দেশৰ মাটিৰ সুবাস মিশ্ৰিত হয়। ছুৰিনামৰ জনগণে মুৰ্জন পৰোহিৰ নামত এটি সংগ্ৰহালয়ো স্থাপন কৰিছে। মই অত্যন্ত সুখী যে 2015 চনত মোৰ তেওঁক সন্মান যচাৰ সৌভাগ্য হৈছিল। বন্ধুসকল, আজি 27 ফেব্ৰুৱাৰী দিনটো মাৰাঠী ভাষা গৌৰৱ দিৱস ৰূপে উদযাপিত হয়। সৰ্ব মাৰাঠী বন্ধু ভাগিনীনা মাৰাঠী ভাষা দিনাচ্যা হাৰ্দিক শুভেচ্ছা। বন্ধুসকল, আজিৰ দিনটো মাৰাঠী কবি বিষ্ণু ৱামন শিৰৱাৰকাৰ আৰু শ্ৰীমান কুসুমাগ্ৰজীৰ প্ৰতি শ্ৰদ্ধাৰে সমৰ্পিত হয়। আজিৰ দিনটোতেই কবি কুসুমাগ্ৰজৰ জন্ম হৈছিল। কুসুমাগ্ৰজ মহোদয়ে মাৰাঠী ভাষাত বহু কবিতা আৰু নাটক ৰচনা কৰিছিল আৰু মাৰাঠী সাহিত্যক নতুন উচ্চতা প্ৰদান কৰিছিল। বন্ধুসকল, আমাৰ ভাষাসমূহৰ স্বকীয় বৈশিষ্ট্য আছে, মাতৃভাষাৰ নিজা বিজ্ঞান আছে। এই বৈজ্ঞানিক দৃষ্টিকোণ মনত লৈয়ে ৰাষ্ট্ৰীয় শিক্ষানীতিত স্থানীয় ভাষাৰ মাধ্যমেৰে শিক্ষাদানত গুৰুত্ব দিয়া হৈছে। আমাৰ বৃত্তিমূলক পাঠ্যক্ৰমসমূহো স্থানীয় ভাষাৰে শিক্ষাদান কৰাৰ প্ৰয়াস কৰা হৈছে। স্বাধীনতাৰ অমৃতবৰ্ষত আমি সকলোৱে মিলি
এই প্ৰয়াসক ত্বৰান্বিত কৰা উচিত? এয়া আত্মসন্মানৰ প্ৰশ্ন। মই অনুৰোধ কৰিছোঁ আপোনাসবে নিজ মাতৃভাষাৰ বিশিষ্ট গুণসমূহ সম্পৰ্কে অৱগত হওক আৰু এই বিষয়ে লিখি পঠাওক। বন্ধুসকল, কিছুদিন পূৰ্বে মোৰ এগৰাকী বন্ধু কেনিয়াৰ পূৰ্বৰ প্ৰধানমন্ত্ৰী ৰাইলা সন্দিগ্গাৰ সৈতে মোৰ সাক্ষাৎ হৈছিল। এই সাক্ষাৎ অতি আন্তৰিক হোৱাৰ লগতে আৱেগিকো আছিল। আমি দুয়ো অতি নিকট বন্ধু আৰু সেয়েহে অতি আন্তৰিক আৰু মুকলিভাৱে আমি কথা পাতোঁ। কথাৰ মাজতে সন্দিগ্গা মহাশয়ে তেওঁৰ নিজ কন্যাৰ বিষয়ে মোক জনাইছিল। তেওঁৰ কন্যা ৰোজমেৰী ব্ৰেইন টিউমাৰত আক্ৰান্ত হোৱাৰ বাবে অস্ত্ৰোপচাৰ কৰিব লগা হৈছিল, কিন্তু ইয়াৰ পিছতেই ৰোজমেৰীৰ দৃষ্টিশক্তি লোপ পায় আৰু তেওঁ প্ৰায় দৃষ্টিহীন হৈ পৰে। আপুনি নিশ্চয় কল্পনা কৰিব পাৰে যে এই যুৱতীগৰাকীৰ ভৱিষ্যত কি হ'ব পাৰে আৰু এই পিতৃগৰাকীৰ মানসিক স্থিতি কেনে হ'ব পাৰে। তেখেতে পৃথিৱীৰ বিভিন্ন দেশৰ আগশাৰীৰ চিকিৎসালয়ত তেওঁৰ কন্যাৰ চিকিৎসাৰ চেষ্টা কৰিছিল, কিন্তু সকলো প্ৰচেষ্টা বিফল হয় আৰু সকলো আশা ত্যাগ কৰি তেওঁলোক ঘৰলৈ উভতি যায়। এনে সময়তে কোনোবা এজনে তেওঁক ভাৰতলৈ আহি আয়ুৰ্বেদীয় চিকিৎসা কৰাৰ পৰামৰ্শ দিয়ে আৰু বহু ভাগৰুৱা হৈ পৰিলেও তেওঁ এবাৰ সেই চেষ্টা কৰাৰ সিদ্ধান্ত লয়। তেওঁ ভাৰতলৈ আহি কেৰালাৰ এখন আয়ুৰ্বেদিক হস্পিটেলত তেওঁৰ কন্যাক ভৰ্তি কৰায়। তেওঁৰ কন্যাই বহুদিন সেই হস্পিটেলত চিকিৎসা গ্ৰহণ কৰে। এই আয়ুৰ্বেদীয় চিকিৎসাৰ পৰিণামস্বৰূপে ৰোজমেৰীৰ দৃষ্টিশক্তি বহু পৰিমাণে উভতি আহে। তেওঁ যেন এক নতুন জীৱনেৰে ধন্য হ'ল। ৰোজমেৰীৰ জীৱনলৈ আলোক আহিল। সমগ্ৰ পৰিয়ালটি নতুন পোহৰেৰে উদ্ভাসিত হৈ পৰিল আৰু সন্দিগ্গা মহাশয়ে অতি আৱেগিক হৈ মোক কয় যে তেওঁ আয়ুৰ্বেদৰ এই বিজ্ঞান কেনিয়ালৈ লৈ যাব বিচাৰে। এই চিকিৎসাত ব্যৱহৃত উদ্ভিদসমূহ নি তেওঁ কেনিয়াত তাৰ ৰোপণ আৰু বিস্তাৰ কৰিব খোজে যাতে আৰু বহু লোক উপকৃত হয়। মোৰ বাবে অতি সুখদায়ক অনুভৱ যে আমাৰ দেশৰ পৰম্পৰাৰে কাৰোবাৰ জীৱনলৈ ইমান আনন্দৰ ঢল বব পাৰে। এয়া শুনি আপুনিও সুখী হৈছে। কোন ভাৰতীয় ইয়াৰ বাবে গৰ্ব নকৰাকৈ থাকিব? আমি সকলোৱে অৱগত যে কেৱল সন্দিগ্গা মহাশয় নহয়, বিশ্বৰ লাখ লাখ লোক আয়ুৰ্বেদৰ পৰা উপকৃত হৈছে। ব্ৰিটেইনৰ যুৱৰাজ চাৰ্লছো আয়ুৰ্বেদৰ প্ৰশংসকসকলৰ মাজৰ এজন। তেখেতৰ সৈতে যেতিয়াই মোৰ সাক্ষাৎ হয় তেখেতে মোক আয়ুৰ্বেদৰ বিষয়ে সোধে। ভাৰতৰ কেইবাটাও আয়ুৰ্বেদিক সংস্থাৰ বিষয়ে তেখেত জ্ঞাত। বন্ধুসকল, যোৱা 7 বছৰত আয়ুৰ্বেদৰ প্ৰচাৰ আৰু প্ৰসাৰত মনোযোগ দিয়া হৈছে। আয়ুষ মন্ত্ৰালয় গঠনে আমাৰ পাৰম্পৰিক চিকিৎসা পদ্ধতিৰ জনপ্ৰিয়কৰণত সহায় কৰিছে। আয়ুৰ্বেদৰ ক্ষেত্ৰতো কেইবাটাও নতুন ব্যৱসায়িক উদ্যোগ গঠন হোৱা দেখা গৈছে। মই আনন্দিত। এই মাহৰ আৰম্ভণিতে আয়ুষ ষ্টাৰ্টআপ চেলেঞ্জ আৰম্ভ হৈছিল। ইয়াৰ উদ্দেশ্য হৈছে এই ক্ষেত্ৰত কাম কৰা উদ্যোগীসকলক সহায় কৰা। এই ক্ষেত্ৰখনত কাম কৰি থকা যুৱকসকলক এই প্ৰত্যাহ্বানত ভাগ ল'বলৈ মই অনুৰোধ জনাইছোঁ। বন্ধুসকল, সামূহিক প্ৰচেষ্টাই সামাজিক পৰিৱৰ্তন সম্ভৱ কৰি তোলে। কাশ্মীৰৰ শ্ৰীনগৰত মিছন জল থল নামৰ এটি জন আন্দোলন চলি আছে, যাৰ জৰিয়তে শ্ৰীনগৰৰ হ্ৰদ আৰু পুখুৰীবোৰ পৰিষ্কাৰ কৰি পুৰণি গৰিমা উদ্ধাৰৰ প্ৰয়াস কৰা হৈছে। এই অভিযানত কুশল ছাৰ আৰু গিল ছাৰৰ ওপৰত অধিক গুৰুত্ব দিয়া হৈছে। এই অভিযানত কাৰিকৰী কৌশল প্ৰয়োগ কৰি অবৈধ নিৰ্মাণ কাৰ্য, অধিগ্ৰহণ আদিৰ ভূ লোৱা হৈছে। প্লাষ্টিক তথা অন্য আৱৰ্জনা পৰিষ্কাৰ কৰাৰো অভিযান চলোৱা হৈছে। দ্বিতীয় পৰ্যায়ত পুৰণি জলধাৰা আৰু হ্ৰদলৈ পানী কঢ়িওৱা 19টা নিজৰা পুনৰ সক্ৰিয় কৰাৰ প্ৰয়াস চলোৱা হৈছে। এই বিষয়ে প্ৰচাৰৰ ক্ষেত্ৰত সহায়ৰ বাবে কেইবাজনো যুৱকক জলদূতৰূপে অভিহিত কৰা হৈছে। গিল ছাৰ হ্ৰদত প্ৰৱাসী পক্ষী আৰু মাছৰ সংখ্যা বঢ়াবলৈ চেষ্টা কৰা হৈছে। এই সুন্দৰ প্ৰয়াসৰ বাবে মই শ্ৰীনগৰৰ জনসাধাৰণক অভিনন্দন জনাইছোঁ। বন্ধুসকল, 8 বছৰ আগতে আৰম্ভ হোৱা স্বচ্ছ ভাৰত অভিযানত বহুতো নতুন কথা যোগ দিয়া হৈছে। ভাৰতৰ যি ঠাইলৈকে নাযাওক, দেখা পাব যে পৰিচ্ছন্নতাৰ বাবে কিবা নহয় কিবা প্ৰচেষ্টা নিশ্চয় চলোৱা হৈছে। অসমৰ কোকৰাঝাৰৰ এনে এটি প্ৰচেষ্টাৰ কথা মই জানিব পাৰিছোঁ। এই ঠাইত প্ৰাতঃভ্ৰমণকাৰীৰ এটা দলে পৰিষ্কাৰ আৰু সেউজ কোকৰাঝাৰ নামৰ এটি অভিযান চলাই প্ৰশংসনীয় কাম কৰিছে। তেওঁলোকে নতুন ফ্লাইঅভাৰ ক্ষেত্ৰৰ 3 কিলোমিটাৰ পথ পৰিষ্কাৰ কৰি এটি প্ৰেৰণাদায়ক বাৰ্তা কঢ়িয়াইছে। সেইদৰে বিশাখাপট্টনমত স্বচ্ছ ভাৰত অভিযানৰ জৰিয়তে পলিথিনৰ পৰিৱৰ্তে কাপোৰৰ মোনা প্ৰচলনৰ চেষ্টা কৰা হৈছে। ইয়াৰ লোকসকলে পাৰিপাৰ্শ্বিকতা পৰিষ্কাৰ কৰি ৰাখিবৰ বাবে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক উৎপাদনকাৰীৰ বিৰুদ্ধে অভিযানো চলাইছে।
তদুপৰি তেওঁলোকে ঘৰতে আৱৰ্জনা পৃথক কৰাৰ ক্ষেত্ৰত সচেতনতা বৃদ্ধিৰ চেষ্টা কৰিছে। মুম্বাইৰ সুমাইয়া কলেজৰ ছাত্ৰ-ছাত্ৰীসকলে পৰিচ্ছন্নতাৰ লগত সৌন্দৰ্যৰ সংমিশ্ৰণ ঘটাই কল্যাণ ৰেল ষ্টেচনৰ দেৱালত সুন্দৰ চিত্ৰ অংকন কৰিছে। ৰাজস্থানৰ সৱাই মাধোপুৰৰ যুৱকসকলে মিছন বিট প্লাষ্টিক নামৰ অভিযান চলাই ৰণথম্ভুৰৰ জংঘলৰ পৰা প্লাষ্টিক আৰু পলিথিন গুচোৱাৰ চেষ্টা কৰিছে। সকলোৰে প্ৰয়াসৰ এই ভাৱনাই জনসাধাৰণৰ অংশগ্ৰহণেৰে যিকোনো লক্ষ্যত উপনীত হোৱাটো সহজ কৰি তোলে। মোৰ প্ৰিয় দেশবাসীসকল, কেইদিনমানৰ পিছতে 8 মাৰ্চত আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস পালন কৰা হ'ব। মহিলাৰ সাহস, কৌশল আৰু প্ৰতিভাৰ বিষয়ে মন কী বাত অনুষ্ঠানত কেইবাবাৰো আলোচনা কৰিছোঁ। স্কিল ইণ্ডিয়া, ছেল্ফ হেল্প গ্ৰুপ, সৰ্বৰ উদ্যোগ গঠন, সকলোতে মহিলাসকলে আগভাগ লৈছে। সকলো ক্ষেত্ৰতে মহিলাই পুৰণি ভ্ৰান্ত ধাৰণাবোৰ দূৰ কৰিব পাৰিছে। আজি আমাৰ দেশত সংসদৰ পৰা পঞ্চায়তলৈকে সকলোতে নাৰীয়ে নতুন উচ্চতা স্পৰ্শ কৰিছে। সেনাবাহিনীতো জীয়ৰীসকলে ডাঙৰ ভূমিকা লৈ দায়িত্বশীলতাৰে দেশ ৰক্ষা কৰিছে। যোৱা মাহত গণতন্ত্ৰ দিৱসত আমি দেখা পালোঁ কিদৰে আমাৰ জীয়ৰীসকলে আধুনিক যুঁজাৰু বিমান চলাইছে। সৈনিক স্কুলত ছোৱালীৰ নামভৰ্তিৰ ক্ষেত্ৰত থকা বাধা দেশে দূৰ কৰিলে। আজি গোটেই দেশতে জীয়ৰীসকলে সৈনিক স্কুলত নামভৰ্তি কৰিছে। যোৱা বছৰত দেশত গঠন হোৱা হাজাৰ হাজাৰ ষ্টাৰ্টআপৰ আধাখিনিয়েই মহিলাই চলাইছে। বিগত সময়ছোৱাত মহিলাৰ বাবে মাতৃত্বকালীন ছুটি বঢ়োৱাৰ সিদ্ধান্তও লোৱা হৈছে। ল'ৰা আৰু ছোৱালীক সমান অধিকাৰ প্ৰদানৰ বাবে দুয়োৰে ক্ষেত্ৰত বিবাহৰ ন্যূনতম বয়স একে কৰাৰ সিদ্ধান্ত লোৱা হৈছে। কন্যাক বচাওক, কন্যাক পঢ়াওক, এই অভিযানৰ সফলতাই দেশত লিংগ অনুপাত সঠিক কৰিছে। স্বচ্ছ ভাৰত অভিযানে মহিলাক মুকলিত শৌচ কৰিব লগা হোৱাৰ পৰা মুক্তি দিছে। 3 তালাক বিৰোধী আইন প্ৰণয়নৰ পিছত এই কাৰ্য 80% হ্ৰাস পাইছে। ইমানবোৰ পৰিৱৰ্তন ইমান কম সময়ত কেনেদৰে সম্ভৱ হৈ উঠিছে? আমাৰ দেশৰ মহিলাসকলে পৰিৱৰ্তন আৰু প্ৰগতিশীল প্ৰচেষ্টাৰ নেতৃত্ব বহন কৰাৰ বাবেই দেশত এই পৰিৱৰ্তন সম্ভৱপৰ হৈছে। মোৰ প্ৰিয় দেশবাসী, কাইলৈ 28 ফেব্ৰুৱাৰী ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস। এই দিনটো ৰমন এফেক্ট আৱিষ্কাৰৰ দিৱস ৰূপেও জনা যায়। চিভি ৰমনৰ লগতে আমাৰ বৈজ্ঞানিক যাত্ৰাক সমৃদ্ধ কৰি তোলা সেইসকল বিজ্ঞানীকো মই মোৰ সাদৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। বন্ধুসকল, আমাৰ জীৱনটো সহজ আৰু সুগম কৰি তুলিব পৰাকৈ প্ৰযুক্তিয়ে এক বুজন সংখ্যক স্থান দখল কৰি পেলাইছে। কোনবিধ প্ৰযুক্তি উত্তম, কোনবিধ প্ৰযুক্তিৰ প্ৰয়োগ সুচল, এই ধৰণৰ কথাবোৰৰ সৈতে আমাৰ বাৰুকৈয়ে চিনাকি আছে। কিন্তু এই কথাও সত্য যে আমাৰ ল'ৰা ছোৱালীকে ধৰি আমিবোৰে এই প্ৰযুক্তিৰ অন্তৰালত কি ধৰণৰ বিজ্ঞানে কাৰ্য কৰিছে বা এই প্ৰযুক্তিৰ আধাৰ কি, এই ধৰণৰ কথাবোৰলৈ বৰকৈ মন কাণ নকৰোঁ। বিজ্ঞান দিৱসৰ দিনটোতেই ল'ৰা ছোৱালীৰ মনত বৈজ্ঞানিক মানসিকতা জগাই তোলাৰ বাবে প্ৰতিটো পৰিয়ালে প্ৰয়াস কৰিব বুলি মই ইচ্ছা ব্যক্ত কৰিছোঁ। যেনে দৃষ্টিশক্তি হ্ৰাস পালে চশমা পিন্ধিলে কিয় বৃদ্ধি পায়, ইয়াত কি বিজ্ঞানে ক্ৰিয়া কৰে, এই ধৰণৰ কথাবোৰ তেওঁলোকক বুজাব লাগে। চশমা পিন্ধিলে, আনন্দ লাভ কৰিলে, ইমানতে বিষয়টো শেষ হ'ব নালাগে। ল'ৰা ছোৱালীয়ে মোবাইল ফোন ব্যৱহাৰ কৰে, কেলকুলেটৰে কেনেকৈ কাম কৰে, ৰিম'ট কণ্ট্ৰলে কেনেকৈ কাম কৰে, ছেন্সৰ কি, ঘৰখনত এই জাতীয় বৈজ্ঞানিক কথাবোৰৰ আলোচনা হ'ব লাগে। আমাৰ দৈনন্দিন জীৱনচৰ্যাত বিজ্ঞানৰ এই সৰু সৰু কথাবোৰে কি ভূমিকা গ্ৰহণ কৰিছে, কেনেদৰে প্ৰভাৱ পেলাইছে, এই কথাবোৰ আমি বুজিব পাৰিম। আমি ল'ৰা ছোৱালীহঁতক লগত লৈ আকাশখন চাইছোনে বাৰু কেতিয়াবা? ৰাতিৰ তৰাবোৰৰ বিষয়ে আমি নিশ্চয় কথা পাতিছোঁ। বিভিন্ন তাৰকামণ্ডল দেখুৱাই সেইবোৰৰ বিষয়ে আলোচনা কৰিব লাগে। এনেধৰণেৰে পদাৰ্থ বিজ্ঞান আৰু জ্যোতিৰ্বিজ্ঞানৰ প্ৰতি তেওঁলোকৰ ধাউতি বৃদ্ধি কৰিব পৰা যায়। আজিকালি বিভিন্ন এপৰ সহায়তো গ্ৰহৰ অৱস্থিতি নিৰ্ণয় কৰিব পৰা যায়। আকাশত দেখা বিভিন্ন তৰাৰ সৈতে চিনাকি হ'ব পৰা যায়, সেইবোৰৰ বিষয়ে জানিব পৰা যায়। ষ্টাৰ্টআপছ আৰম্ভ কৰা সকলকো ইয়াৰ সৈতে বিজ্ঞানক জড়িত কৰি ৰাষ্ট্ৰ নিৰ্মাণত অগ্ৰসৰ হ'বলৈ মই অনুৰোধ জনাইছোঁ। দেশখনৰ প্ৰতি ই আমাৰ এক সমন্বিত বৈজ্ঞানিক দায়িত্ব। আজিকালি আভাসী বাস্তৱতা অৰ্থাৎ ভাৰ্চুৱেল ৰিয়েলিটি জগতখনতো ষ্টাৰ্টআপে বৰ সুচাৰুৰূপে কাৰ্য কৰি থকাটো মই লক্ষ্য কৰিছোঁ। ভাৰ্চুৱেল ক্লাছৰ এই সময়ত এটা ভাৰ্চুৱেল পৰীক্ষাগাৰ তৈয়াৰ কৰা কথাটোৰ প্ৰতি আমি নিশ্চয় মনোযোগ দিব পাৰোঁ। আমি ঘৰত থকা ল'ৰা ছোৱালীহঁতক ভাৰ্চুৱেল ৰিয়েলিটি বা আভাসী বাস্তৱতাৰ জৰিয়তে ৰসায়ন বিজ্ঞানৰ এটা আভাসী পৰীক্ষাগাৰৰ অনুভৱ কৰাব পাৰোঁ।
শিক্ষক আৰু অভিভাৱকসকলে বিদ্যাৰ্থী লৰাছোৱালীহঁতক প্ৰশ্ন সোধাৰ বাবে উৎসাহিত কৰিব লাগে আৰু তেওঁলোকৰ সৈতে একেলগে এই প্ৰশ্নবোৰৰ উত্তৰ জনাৰ প্ৰচেষ্টা চলাব লাগে। আজি মই কৰোনাৰ বিৰুদ্ধে কৰা যুঁজখনত আমাৰ বিজ্ঞানীসকলৰ প্ৰশংসনীয় ভূমিকাৰো শলাগ লৈছোঁ। তেওঁলোকৰ কঠোৰ পৰিশ্ৰমৰ ফলতেই মেড ইন ইণ্ডিয়া প্ৰতিষেধক নিৰ্মাণ সম্ভৱপৰ হৈ উঠিল আৰু ইয়াৰ দ্বাৰা সমগ্ৰ বিশ্বই উপকৃত হ'ব পাৰিলে। এইবোৰেই হ'ল মানৱতাৰ প্ৰতি বিজ্ঞানৰ সৰ্বশ্ৰেষ্ঠ উপহাৰ। মোৰ প্ৰিয় দেশবাসী, এইবাৰো আমি নানা বিষয়ে আলোচনা কৰিলোঁ। আহিব ধৰা মাৰ্চ মাহটোত বিভিন্ন উৎসৱ পাৰ্বণৰ সমাগম ঘটিব। শিৱৰাত্ৰি আহি আছে, কিছুদিন পিছতে হোলীৰ প্ৰস্তুতিত ব্যস্ত হ'ব লাগিব। হোলী আমাক সকলোকে একেডাল সূতাৰে গঠা এটা উৎসৱ। এই উৎসৱত সৰু বৰ, দ্বেষ বিদ্বেষ, আপোন পৰ সকলো ভেদভাৱ নাইকিয়া হৈ যায়। সেয়েহে কোৱা হয়, ফাকুগুৰিৰ ৰঙতকৈও গাঢ় ৰং হ'ল এই উৎসৱত অনুভূত হোৱা প্ৰেম আৰু সৌহাৰ্দ্যৰ ৰং। হোলীত পৰস্পৰৰ মাজত গঢ় লৈ উঠা অভিনৱ সম্পৰ্ক সুমিষ্ট মিঠাইতকৈও মিঠা হয়। এই সম্পৰ্ক কেৱল পৰিয়ালৰ লোকসকলৰ সৈতে নহয়, ই আপোন পৰিয়ালৰ বাহিৰৰ যি বৃহৎ পৰিয়াল, সেই পৰিয়ালৰ সৈতে গঢ়ি উঠা এক সম্পৰ্ক। ইয়াৰ বাবে প্ৰয়োজনীয় গুৰুত্বপূৰ্ণ পন্থাটো হ'ল ভোকেল ফৰ লোকেল পন্থা। এই ভোকেল ফৰ লোকেলৰ সৈতে আমি উৎসৱ উদযাপন কৰিব লাগে। স্থানীয়ভাৱে উৎপাদিত সামগ্ৰী ক্ৰয় কৰি উৎসৱ উদযাপন কৰিলে কাষে পাজৰে থকা লোকসকলৰ জীৱনটো ৰঙেৰে ভৰি পৰিব, ৰঙীন হ'ব, উৎসাহ দুগুণে বৃদ্ধি পাব। আমাৰ দেশে যি সফলতাৰে কৰোনাৰ বিৰুদ্ধে যুঁজ দিছে, আগুৱাই গৈছে, সেইসমূহে উৎসৱৰ আনন্দ বহুগুণে বৃদ্ধি কৰি তুলিছে। এই আনন্দ আৰু উৎসাহেৰেই আমি উৎসৱ উদযাপন কৰিম, কিন্তু লগে লগে আমি সাৱধানতাও বৰ্তাই ৰাখিম। মই আহিব ধৰা উৎসৱসমূহৰ বাবে আপোনালোক আটাইকে অশেষ শুভকামনা জনাইছোঁ। আপোনালোকৰ চিঠি পত্ৰ, বাৰ্তা আৰু কথা বতৰাৰ বাবে মই সদায় বাট চাম। অশেষ ধন্যবাদ।